হাই ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ম্যাট্রিক শুভম। এই টু ভিডিও জুড়েতে আমি তোমালোক ক্লাস 7 অর ম্যাথসর কোশ্চেন বিলাক সলভ করে দিম। তোমালোকে ভিডিওটো ভালকৈ চাবা আৰু চ্যানেলটো ভাল লাগিলে ভিডিওটো লাইক কৰিবা আৰু চ্যানেলটো সাবস্ক্রাইব কৰিবা আৰু ভিডিওখন শেয়ার কৰি দিবা। তোমালোকে কোশ্চেন খিনি চাই লোৱা যে নাম্বার 5 শুদ্ধনে শুদ্ধ লিখা আটাতকৈ সৰু স্বাভাৱিক সংখ্যাটো হ'ল 1 শুদ্ধ, নাম্বার 2 আটাতকৈ সৰু পূর্ণ সংখ্যাটো হ'ল 0 শুদ্ধ, নাম্বার 3 শূন্য এটা স্বাভাৱিক সংখ্যা অশুদ্ধ, নাম্বার 4 টো হ'ব শুদ্ধ, নাম্বার 5 শুদ্ধ, নাম্বার 6 টো চোৱা যে অখণ্ড সংখ্যাৰ ক্ষেত্ৰত উপযুক্ত হোৱাকৈ লেফ্ট এৰো আৰু ৰাইট এৰো চিহ্ন ব্যৱহাৰ কৰিছে। মই দিয়া আছে, তোমালোকে দেখি বহাই লোৱা এ বি চি ডি ই এফ। নাম্বার 7 এ যোগ প্রক্রিয়া সাপেক্ষে অখণ্ড সংখ্যা আবদ্ধ বিধি মানে শুদ্ধ, নাম্বার বি টু অশুদ্ধ, নাম্বার সি শুদ্ধ, নাম্বার ডি টু অশুদ্ধ, নাম্বার ই অশুদ্ধ, নাম্বার এফ অশুদ্ধ, নাম্বার জি শুদ্ধ, নাম্বার এইচ অশুদ্ধ, নাম্বার আই অশুদ্ধ, নাম্বার জে শুদ্ধ। তোমালোকে ভালকৈ চাই লিখি ল'বা আৰু কুৱেশ্যনখিনি তোমালোকে পঢ়ি ল'বা কাৰণ সময় কম আছে। তাৰপাছত তোমালোকে 9 নম্বৰত অহা শুদ্ধ নে অশুদ্ধ লিখিবলৈ কৈছে। নাম্বাৰ এ অশুদ্ধ, নাম্বাৰ বি অশুদ্ধ, নাম্বাৰ চি শুদ্ধ, নাম্বাৰ ডি শুদ্ধ, নাম্বাৰ ই শুদ্ধ, নাম্বাৰ এফ শুদ্ধ, নাম্বাৰ জি অশুদ্ধ, নাম্বাৰ এইচ অশুদ্ধ, নাম্বাৰ আই শুদ্ধ, নাম্বাৰ জে অশুদ্ধ। তোমালোকে ভালকৈ লিখি লোৱা চাই, ঠিক আছে। তাৰপাছত নাম্বাৰ 10 যিকোনো অখণ্ড সংখ্যা এৰ ক্ষেত্ৰত এই ধৰ্মটো কোৱা হয় ক্ৰম বিনিময় বিধি, ঠিক আছে। নাম্বাৰ 11, নাম্বাৰ 11 টু মাইনাছ 8 চাই লিখি লোৱা। তাৰপাছত নাম্বাৰ 14ত অহা শুদ্ধ নে অশুদ্ধ কৰিবলৈ কৈছে। নাম্বাৰ এ টো হ'ব শুদ্ধ, নাম্বাৰ বি টো হ'ব শুদ্ধ, নাম্বাৰ চি টো হ'ব অশুদ্ধ, নাম্বাৰ ডি টো হ'ব শুদ্ধ। তো তোমালোকে কুৱেশ্যনখিনি পঢ়ি ল'বা, মই কুৱেশ্যনখিনি দি আছোঁ, তোমালোকে ডাইৰেক্ট লিখি ল'বা চাই ভালকৈ হা। নাম্বাৰ 15 যিকোনো অখণ্ড সংখ্যা এ আৰু বিৰ ক্ষেত্ৰত পূৰণৰ প্ৰক্ৰিয়া সাপেক্ষে এ ইনটু বি ইকুৱেল টু বি ইনটু এ, এই বিধিটো কোৱা হয় ক্ৰম বিনিময় বিধি। নাম্বাৰ 16 কোৱা হয় ডেছ পিয়নৰ যিকোনো অখণ্ড সংখ্যা এ বি বি ক্ষেত্ৰত ডেছত হ'ব গুণাত্মক অভেদ, তোমালোকে চাই ভালকৈ লিখি লোৱা। তাৰপাছত নাম্বাৰ 20 সত্য নে অসত্য কৰিব দিছে। নাম্বাৰ এ অসত্য, নাম্বাৰ বি সত্য, নাম্বাৰ চি সত্য। তোমালোকে কুৱেশ্যনখিনি পঢ়ি চাই ল'বা আৰু এইখিনি মই পিছত ক্লাছত বুজাই দিম, টাইম কম আছে যে এতিয়া। তাৰপাছত নাম্বাৰ 21 পূৰণ ফল লিখিবলৈ কৈছে, এইবিলাক পূৰণ কৰি লিখিবলৈ কৈছে। নাম্বাৰ এ মাইনাছ 60, মাইনাছ নাম্বাৰ বি 20, নাম্বাৰ চি 0, নাম্বাৰ ডি 12,500, তোমালোকে চাই লিখি লোৱা। তাৰপাছত নাম্বাৰ 22 কৈছে যে বিতৰণ বিধিৰ সহায়ত মান নিৰ্ণয় কৰক। তো এনচাৰ নাম্বাৰ এ 10, নাম্বাৰ বি 170, নাম্বাৰ চি 8,800, নাম্বাৰ ডি 5,500 মাইনাছ হ'ব, নাম্বাৰ ই 99,000, নাম্বাৰ এফ 2,820। তাৰপাছত 23 নাম্বাৰ যিকোনো দুটা অখণ্ড সংখ্যাৰ পূৰণ 51 হ'লে আৰু এটা সংখ্যা মাইনাছ 1 হ'লে আনটো হ'ব মাইনাছ 51। তাৰপাছত তোমালোকে ডাইৰেক্ট 27ত আহি যোৱা। 27ৰ নাম্বাৰ 1 হ'ব 5, নাম্বাৰ 2 হ'ব মাইনাছ 1, নাম্বাৰ 3 হ'ব মাইনাছ 2,8, নাম্বাৰ 4 হ'ব 9, নাম্বাৰ 5 হ'ব 0, নাম্বাৰ 6 মাইনাছ 1,06, নাম্বাৰ 7 হ'ব মাইনাছ 4,035, নাম্বাৰ 8 হ'ব মাইনাছ 12। 11 নাম্বাৰৰ 1 টো চোৱা মাইনাছ 56 আৰু 2 নম্বৰটো মাইনাছ 30। তাৰপাছত 3 নম্বৰটো, 3 নম্বৰটো চোৱা সত্য নে অসত্য কৰিব দিছে। 3ৰ 1 হ'ব অসত্য, 3ৰ 2 হ'ব সত্য, 3 হ'ব অসত্য, 4 হ'ব সত্য, 5 হ'ব অসত্য। তোমালোকে কুৱেশ্যনখিনি পঢ়ি ভালকৈ চাই ল'বা। থেংকছ ফৰ ৱাচিং ভিডিঅ' এণ্ড বাই।
বাই বাই।